আজি মই এটা ভিডিঅ' লৈ আহিছোঁ কাঁহ পিতল কেনেকৈ চাফা কৰিব সেইটোৱে মই লৈ আহিছোঁ আজি চাওক অসমৰ মানুহৰ ঘৰে ঘৰে কাঁহ পিতল বাচন বৰ্তন এইবিলাক আছে এতিয়া চাওক মোৰ এইটো কেনেকুৱা চিকচিকা কৰিছোঁ এতিয়া চাওক এইটো চাওক চাফা কৰাৰ আগতে কিমান লেতেৰা দেখিছেনে অকণমানো চিকচিকাই থকা নাই লেতেৰা লেতেৰা জমি গৈছে কলা কলা হৈ গৈছে এইটো মই কেনেকৈ চাফা কৰিম একদম ঘৰুৱাভাৱে কোনো খৰচ নোহোৱাকৈ এটা পাউডাৰ পোৱা যায় বজাৰত পিতাম্বৰী বুলি সেইটো দি আপোনালোকে চাফা কৰিব পাৰে কিন্তু সেইটো বহুত খৰচ পৰে এতিয়া মই সোডাও ব্যৱহাৰ কৰা নাই চাব মই কি ব্যৱহাৰ কৰোঁ আহকচোন মই প্ৰথমতে এইটোকে চাফা কৰি লওঁ প্ৰথমতে চাওক মই কি লৈছোঁ তেতেলী এই তেতেলী টেঙা দিয়ে মই আজি কাঁহৰ বাচন বৰ্তন কেনেকৈ চাফা কৰে তাকে দেখাম চাওক তেতেলীখিনি মই ভাঙি ভাঙি লৈছোঁ গোটা তেতেলীখিনি ভাঙি ভাঙি লৈছোঁ ভাঙি ভাঙি লৈ অকণমান পানী দি মই ভিজাই থৈছোঁ ভিজাই থৈ আধা ঘণ্টামান ভিজাই থৈছিলোঁ ভিজাই থৈ চাওক এতিয়া মই কেনেকৈ কি কৰোঁ প্ৰথমৰ পৰা শেষলৈ আপোনালোকে চাই থাকিব গম পাব ইয়াৰ পিছত কি কৰোঁ সেইটোও গম পাব এতিয়া চাওক এইটো মই অলপমান হাতত লৈছোঁ লৈ ভালকৈ ঘঁহি দিছোঁ দেখিছেনে কিন্তু যেতিয়া আমি ইয়াৰে চেপি পানীখিনি দিম বৈ বৈ পৰি যাব সেইকাৰণে এনেকুৱা কৰি অলপ গোটা গোটা কৰি লৈ সেনেকৈ মোহাৰি দিব লাগিব তেতিয়াহে গাত লাগি থাকিব নহ'লে পানী দিলে বৈ বৈ পৰি যাব চাওক এনেকৈ গোটেইখিনি গাতে মই লগাই ল'ম চাওক ওপৰতো কোনা কাঞ্চি তেনেকুৱা চবতে লগাই দিব চাওক কেনেকৈ মই লগাইছোঁ আমাৰ সাধাৰণতে অসমৰ মানুহৰ ঘৰত কাঁহ পিতল এনেকৈ থাকেই ব্যৱহাৰো কৰে গতিকে সেইবিলাক কেনেকৈ চাফা কৰিব চাওক মোৰ এই ভিডিঅ'টো যদি আপোনালোকে চাই একদম কম খৰচত খৰচেই নাই এনেকুৱা কম খৰচতে আপোনালোকে এই কাঁহ পিতলটো চাফা কৰি ল'ব পাৰিব চাওকচোন মই যেনেকৈ কৰিছোঁ ঠিক তেনেকৈ কৰিব এতিয়া চাওক মই এইটো ষ্টেণ্ড এডাল লৈছোঁ সেইটোও মই চাফা কৰিম চাব এইটো তেতেলীখিনি মই ভালকৈ ইয়াতে দি থ'ম চাৰিওফালে দি থ'ব য'ত য'ত ঘাট আছে তাতেও লগাই দিব চাব একদম চিকচিকা হৈ যাব দেখিছেনে কেনেকৈ ঘঁহিছোঁ এনেকৈ ঘঁহি অলপ দেৰি মই থৈ দিম এতিয়া চাওক এই দুটা মোৰ ঘঁহা হৈ গ'ল এনেকৈ ঘঁহি মই 1 ঘণ্টা সময় থৈ দিম 1 ঘণ্টা পাছতহে মই এইটো নেক্সট প্ৰচেছটো কৰিম এতিয়া চাওক এই কাঁহৰ পিতলৰ এটা চাওক কাঁহী লৈছোঁ এতিয়া এই কাঁহীখনতো এনেকৈ দি থ'ম চাওক এইটো ঘঁহোতে অকণমান পানীখিনি শুহি গৈছে সেইকাৰণে ইয়াতে অকণমান পানী দি লৈছোঁ পানী দি লৈ গোটেইখিনিতে ঘঁহি এনেকৈ অলপ ঘঁহি লগাই দিব চাব এনেইতো থৈ দিলে 2 মিনিটতে চাফা হৈ যায় কিন্তু 2 মিনিটত নকৰি আপোনালোকে 1 ঘণ্টা থৈ দিব 1 ঘণ্টা থোৱাৰ পাছত চাওক মই 1 ঘণ্টা থৈ দিছোঁ থোৱাৰ পাছত এতিয়া এটা ঘঁহনি বাচন ধোৱা এটা লৈছোঁ সেইটো চাওক এতিয়া বাচন ধোৱাটো দি পানী লগোৱা নাই এনেকৈ ঘঁহি দিছোঁ চাওক গোটেইখিনি ঘঁহি দি এতিয়া পানী দি মই গোটেইখিনি ধুই লৈছোঁ চাওক এতিয়া মই গোটেইখিনি ধুই লৈছোঁ দেখিছেনে কেনেকুৱা চিকচিকা হৈছে এতিয়া এখন গামোচা দি মই মুচি দিছোঁ চাওকচোন কেনেকৈ চিকচিকা হৈছে দেখিছেনে এনেকুৱা আপোনালোকে ঘৰত কৰি চাবচোন কৰি চাই মোক কমেণ্ট কৰিব সঁচাই নে মিছাই আপোনালোকে তেতিয়া গম পাব অকণমানো পইচা খৰচ নহয় ঘৰতে থকা বস্তু দি আপোনালোকে এইটো চাফা কৰি ল'ব পাৰিব মোৰ যদি ভিডিঅ'টো ভাল লাগিছে এটা লাইক কৰি দিব নতুনবিলাকে ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি থ'ব অলও টিপি থ'ব